চক্রবেহুত সোমাইছে গৌরব গগৈ। এই কথা খুদ স্বীকাৰ কৰিলে সাংসদ গৌরব গগৈ। মইতো অসমৰ অভিমন্যু ভাবিছো, মই নিজে অনুভৱ কৰিছো, কিন্তু মহাভাৰতৰ অভিমন্যু আৰু অসমৰ অভিমন্যুৰ মাজত এটাই পাৰ্থক্য হ'ব যে এইবাৰ মই চক্রবেহুটো ভাঙি ওলাই যাম। একালত ৰকিবুল হুছেইনৰ সৈতে চাটো হৈ ৰাজনীতিৰ আদিপাঠ শিকিছিল গৌরবে। পিছে সেই ৰকিবুলকে গৌরব সজাই গৌরব গগৈক অভিমন্যু বনাই চক্রবেহুত হোৱাৰ ইংগিতাত্মক পোষ্টাৰিং চলিছিল নগাঁৱত, যাক লৈ সৃষ্টি হৈছিল প্ৰচুৰ বিতৰ্কৰ। দেওবাৰে এই প্ৰসংগত প্ৰতিক্ৰিয়া ব্যক্ত কৰি গৌরবে স্বীকাৰ কৰিলে, হয়, তেওঁ চক্রবেহুত সোমাইছে। মহাভাৰতত চক্রবেহুত সোমাই প্ৰাণ হেৰুৱাইছিল অভিমন্যুৱে, কিন্তু এইবাৰ অসমৰ ৰাইজে তেওঁ সহায় কৰিব বুলি মন্তব্য গৌরবৰ। এই ছবিত যিখিনি মানুহৰ মুখখন দেখাইছে গৌরব হিচাপে, মোৰ মনত মই সেই ছবিত সেই মানুহবোৰৰ মুখখন নহয়, কোনোবা বেলেগজনৰহে চেহেৰাবোৰ মই দেখা পাইছোঁ। কিন্তু আকৌ কৈছোঁ যে আমাৰ এইবাৰ অসমে ৰাইজে আমাক এই চক্রবেহু ভাঙি দিয়াৰ ক্ষেত্ৰত অসমে ৰাইজে আমাক যথেষ্ট সহায় কৰিছে। লক্ষণীয়ভাৱে চক্রবেহু কোনে সাজিছে এই কথা ইংগিতপূৰ্ণ কৰিয়ে ৰাখিলে গৌরব গগৈয়ে। ইফালে গৌরবে কোন সমষ্টিত খেলিব এয়া এতিয়াও স্পষ্ট হোৱা নাই। নগাঁও সমষ্টিত গৌরবৰ প্ৰাৰ্থিত্ব কেন্দ্ৰ কৰিয়েই চক্রবেহুৰ নাট ৰচনা হৈছিল, কিন্তু গৌরবে কত খেলিব তাক লৈ এতিয়াও উৎকণ্ঠা অব্যাহত আছে। গৌরবে কলে এয়া হাইকমাণ্ডৰ কথা, লগতে এই বুলিও কলে কংগ্ৰেছৰ তালিকাক লৈ ইমান উৎকণ্ঠা, অথচ বিজেপিৰ তালিকাক লৈ কিয় প্ৰশ্ন উত্থাপন হোৱা নাই। বিজেপি দলৰ নগাঁও প্ৰাৰ্থী কোন হ'ব জানে নেকি? বিজেপি দলৰ কাজিৰঙা প্ৰাৰ্থী হ'ব আপোনালোকে জানে নেকি? বিজেপি দলৰ প্ৰাৰ্থীসকলৰ লগত কোনো ধৰণৰ আলাপ আলোচনাই নহয়, কিবা এটা ফিক্স মেচ চলি আছে নেকি? বিজেপি দলৰ কোন প্ৰাৰ্থী না নগাঁও নাজানো, কাজিৰঙা নাজানো, গুৱাহাটী আমি নাজানো, যোৰহাট আমি নাজানো, কিন্তু গোটেই এটা মানে মেচ ফিক্সিঙে লাগিছে কেতিয়াবা হৈছে। মই সেইকাৰণে কৈছোঁ যে এটা চক্রবেহু মই পৰিছোঁ, ময়ো অনুভৱ কৰিছোঁ, কিন্তু অসমৰ ৰাইজে মই চক্রবেহু ভাঙি দিয়াৰ ক্ষেত্ৰত সহায় কৰিব, আৰু এইবাৰ আমি সকলোৱে মিলি এই বৰ্তমান বিজেপি চৰকাৰৰ চক্রবেহুটো ভাঙি ওলাই। নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট। চক্রবেহুত সোমাইছে গৌরব গগৈ, এই কথা খুদ স্বীকাৰ কৰিলে সাংসদ গৌরব গগৈ। মইতো অসমৰ অভিমন্যু ভাবিছোঁ, মই নিজে অনুভৱ কৰিছোঁ, কিন্তু মহাভাৰতৰ অভিমন্যু আৰু অসমৰ অভিমন্যুৰ মাজত এটাই পাৰ্থক্য হ'ব যে এইবাৰ মই চক্রবেহুটো ভাঙি ওলাই যাম। একালত ৰকিবুল হুছেইনৰ সৈতে চাটো হৈ ৰাজনীতিৰ আদিপাঠ শিকিছিল গৌরবে। পিছে সেই ৰকিবুলকে গৌরব সজাই গৌরব গগৈক অভিমন্যু বনাই চক্রবেহুত হোৱাৰ ইংগিতাত্মক পোষ্টাৰিং চলিছিল নগাঁৱত, যাক লৈ সৃষ্টি হৈছিল প্ৰচুৰ বিতৰ্কৰ। দেওবাৰে এই প্ৰসংগত প্ৰতিক্ৰিয়া ব্যক্ত কৰি গৌরবে স্বীকাৰ কৰিলে, হয়, তেওঁ চক্রবেহুত সোমাইছে। মহাভাৰতত চক্রবেহুত সোমাই প্ৰাণ হেৰুৱাইছিল অভিমন্যুৱে, কিন্তু এইবাৰ অসমৰ ৰাইজে তেওঁ সহায় কৰিব বুলি মন্তব্য গৌরবৰ। এই ছবিত যিখিনি মানুহৰ মুখখন দেখাইছে গৌরব হিচাপে, মোৰ মনত মই সেই ছবিত সেই মানুহবোৰৰ মুখখন নহয়, কোনোবা বেলেগজনৰহে চেহেৰাবোৰ মই দেখা পাইছোঁ। কিন্তু আকৌ কৈছোঁ যে আমাৰ এইবাৰ অসমে ৰাইজে আমাক এই চক্রবেহু ভাঙি দিয়াৰ ক্ষেত্ৰত অসমে ৰাইজে আমাক যথেষ্ট সহায় কৰিছে। লক্ষণীয়ভাৱে চক্রবেহু কোনে সাজিছে এই কথা ইংগিতপূৰ্ণ কৰিয়ে ৰাখিলে গৌরব গগৈয়ে। ইফালে গৌরবে কোন সমষ্টিত খেলিব এয়া এতিয়াও স্পষ্ট হোৱা নাই। নগাঁও সমষ্টিত গৌরবৰ প্ৰাৰ্থিত্ব কেন্দ্ৰ কৰিয়েই চক্রবেহুৰ নাট ৰচনা হৈছিল, কিন্তু গৌরবে কত খেলিব তাক লৈ এতিয়াও উৎকণ্ঠা অব্যাহত আছে। গৌরবে কলে এয়া হাইকমাণ্ডৰ কথা, লগতে এই বুলিও কলে কংগ্ৰেছৰ তালিকাক লৈ ইমান উৎকণ্ঠা, অথচ বিজেপিৰ তালিকাক লৈ কিয় প্ৰশ্ন উত্থাপন হোৱা নাই। বিজেপি দলৰ নগাঁও প্ৰাৰ্থী কোন হ'ব জানে নেকি? বিজেপি দলৰ কাজিৰঙা প্ৰাৰ্থী হ'ব আপোনালোকে জানে নেকি? বিজেপি দলৰ প্ৰাৰ্থীসকলৰ লগত কোনো ধৰণৰ আলাপ আলোচনাই নহয়, কিবা এটা ফিক্স মেচ চলি আছে নেকি? বিজেপি দলৰ কোন প্ৰাৰ্থী না নগাঁও নাজানো, কাজিৰঙা নাজানো, গুৱাহাটী আমি নাজানো, যোৰহাট আমি নাজানো, কিন্তু গোটেই এটা মানে মেচ ফিক্সিঙে লাগিছে কেতিয়াবা হৈছে। মই সেইকাৰণে কৈছোঁ যে এটা চক্রবেহু মই পৰিছোঁ, ময়ো অনুভৱ কৰিছোঁ, কিন্তু অসমৰ ৰাইজে মই চক্রবেহুত ভাঙি দিয়াৰ ক্ষেত্ৰত সহায় কৰিব, আৰু এইবাৰ আমি সকলোৱে মিলি এই বৰ্তমান বিজেপি চৰকাৰৰ চক্রবেহুটো ভাঙি ওলাই। নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট।